কান দুখনত দাগ লাগি দে কান দুখনত কেনে কেনে দুখলা কান দুখনৰ মানে মানুহটো ইয়াত মোৰ বুকুতে বহিতে ন বুকুত বহিলে মানুহ কত মন অ বুকুত বহিতলে মই হাতখন এনেকে ধৰি তলে তো মই একো কৰিব নোৱাইলো মই বানি ললে হাত ভৰি বানি লৈছে একো কৰিব নোৱাই মানে আৰু মই গমেই নাপাওঁ কটাইখন যে লৈ কিনে মোৰ কাণখন কাটিব বুলি তো কাণখন কাটি দিলে মই পিছতে গম পাইছোঁ কাণখন কাট মানে ৰিয়েল কথা কৈ দিছোঁ হা সবকে বিচৰা মই এটা বিশেষ কথা ক'ব বিচাৰিছোঁ যে যোৱাকালি এটা বহুত ডাঙৰ ঘটনা ঘটি গ'ল যে আমাৰ কাকপথাৰ অঞ্চলৰ শুনজান গাঁৱত এটা বহুত ডাঙৰ ঘটনা ঘটি গ'ল যিটো মানে লুকুৱাই থোৱা হৈছিলে ঘটনাটো লুকুৱাই থোৱা হৈছিলে যে প্ৰেমিকাৰ দেউতাকে এজন ল'ৰাক প্ৰেমিকক মানে কটাৰীয়ে ৰেপি ৰেপি কাণ দুখন কাটিবলৈ চেষ্টা কৰিলে আৰু প্ৰেমিকাৰ দেউতাক মানে চিত্ৰ গগৈ নামৰ এজন ব্যক্তিয়ে প্ৰেমিকৰ দুইখন কাণ কাটিবলৈ চেষ্টা কৰিলে কটাৰীয়ে ৰেপি ৰেপি কাটিবলৈ চেষ্টা কৰিলে সেই ঘটনাটো মই ভিডিঅ'ত আপোনালোকক দেখাব নোৱাৰোঁ কিন্তু এই ঘটনাটো বহুত ডাঙৰ এটা ঘটনা ঘটি গ'ল যিটো ঘটনা গাব দিবলৈ চেষ্টা কৰিছিলে লুকুৱাই থৈ দিলে যোৱাকালি ঘটনাটো ঘটাৰ লগে লগে আমাৰ স্থানীয় সাংবাদিক নিতুল গগৈ তালৈ গৈছিলে কিন্তু তেখেতক ভিডিঅ' ল'বলৈ নিদিলে ভিডিঅ' যিখিনি ল'ব বিচাৰিছিলে সেইবিলাকো ডিলিট কৰিবলৈ বাধ্য কৰালে আৰু মানে ঘটনাটো এনেকুৱা এটা ঘটনা ল'ৰাটোৰ নাম ৰবীন সন্দিকৈ মই আপোনালোকক ফটো দেখাই দিছোঁ চাওক এই ল'ৰাটো ইমান সৰু ল'ৰাটো কটাৰীয়ে ৰেপি ৰেপি কাটিবলৈ চেষ্টা কৰিলে আৰু বান্ধি মেলি চোঁচৰাই মেলি আনি তাক ৰাস্তাত কাপোৰ কানি ফালি ৰাস্তাত পেলাই থৈ দিছে সেই ফটোখনো আছে আমাৰ লগত কিন্তু আপোনালোকক দেখাব নোৱাৰোঁ ফটোখন দেখাবলৈ বহুত মানে ফটোখন চাবই নোৱাৰি মই নিজে চাব পৰা নাই এটা ভাইটি হয় ভাইটি ফটোখন চাব পৰা নাই বহুত ডাঙৰ ঘটনা মানে এই ঘটনাটো যাতে আগলৈও এনেকুৱা ঘটনা নঘটে আগতে বহুত অতীজৰ পৰা এনেকুৱা ঘটনা ঘটি আছে এটা ধেমাজিত নে লখিমপুৰত ক'ৰবাত এনেকুৱা এটা ঘটনা ঘটি গৈছে আৰু এতিয়া বৰ্তমান কাকপথাৰত ঘটি গৈছে কাকপথাৰ শুনজান গাঁৱত এনেকুৱা এটা ঘটনা ঘটি গৈছে এনেকুৱা ধৰণৰ যাতে ঘটনা কেতিয়াও নহয় তাকে কামনা কৰিছোঁ আৰু এই ল'ৰাটো যোৱাকালিৰ পৰা আজিলৈকে টেষ্ট ৰখা নাই বুলি শুনিছোঁ একদম ক্ষীণমিন সৰু ল'ৰা কি হ'ব তাৰ দেউতাকো নাই এতিয়া ককায়েক মাক আৰু সি তিনিজন বসবাস কৰে কিন্তু এই ল'ৰাটোৰ ভৱিষ্যতৰ চোৱা চিতাৰ দায়িত্ব কোনে ল'ব কোনে বহন কৰিব তাৰ দায়িত্ব বহুত বহুত প্ৰশ্ন হৈছে আপোনালোকে কওকচোন কমেণ্ট কৰি কওক যে ল'ৰাটোৰ ভৱিষ্যতটো কি হ'ব অন্ধকাৰ হ'ব নেকি মই বৰ বেছি বিশেষ নকওঁ মানে ঘটনাটো বহুত বেয়া লাগিলে শুনি কালি ফটোখন দেখি চাব পৰা নাই মই এনেকুৱা এটা ঘটনা যাতে ভৱিষ্যতে নহওক তাকে কামনা কৰিছোঁ আৰু ৰবীন সন্দিকৈ সোনকালে সুস্থ হৈ আহক তাৰে কামনা কৰিছোঁ যাতে এনেকুৱা ঘটনা আৰু কেতিয়াও নঘটে পুনৰবাৰ মই কৈছোঁ ঠিক আছে ভিডিঅ'টো চাই থাকিব আৰু আপোনালোকক যদি ইয়াৰ সবিশেষ মই কিবা দেখাবলৈ পাৰোঁ দেখাই যাম এতিয়া মই ডি চি বৰা চেম্বাৰত আছে বুলি শুনিছোঁ ৰবীন সন্দিকৈ তাৰ ওচৰলৈ যাম আৰু এই ঘটনাটোত আমাৰ নিতুল গগৈয়ে ঘটনাটোৰ সন্দৰ্ভত দুই এষাৰ ক'ব যোৱাকালি ৰাতিপুৱা 8 বাজিছিল 8 বজাৰ পাছত মোৰ এটা ফোন কল আহিল যে আমাৰ এটা নিউজ সংবাদ প্ৰতিষ্ঠানৰ পৰা ফোন কল আহিল যে এনেকৈ এনেকৈ ঘটনা এটা ঘটিছে তুমি এবাৰ আহাচোন মই লগালগ শুই উঠি পেলাই বিচনাৰ পৰাই চিধা আহি পিনে ঘটনাটো কি হৈছে বুজ ল'বলৈ আহিছিলোঁ অহাৰ পাছত দেখিলোঁ তাত এটা হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হৈছে যদি চিত্ৰ গগৈ নামৰ এজন যুৱক কি যুৱক বুলি কৈছোঁ প্ৰথমতে চিত্ৰ গগৈ নামৰ এজন যুৱক তথা পাখণ্ডৰে নিজৰ জীয়েকক একে গাঁৱৰে এজন সতীৰ্থ বন্ধু তথা প্ৰেমিকে বা ছাত্ৰই ভাল পাই থকাৰ কাৰণে ভাল পোৱাৰ কাৰণে কথা বতৰা পাতি আছিল মোৰ মতে তেনেকুৱা সময়ত দেখি পেলাই বোলে বাপেকে ল'ৰাজনক বান্ধি মেলি অত্যাচাৰ কৰাৰ ফলত পাছতে দুইখন কাণ একে কটাৰী ৰেপি ৰেপি কাটি দিয়ে তাৰ ফলত গোটেই পৰিৱেশটো উত্তপ্ত হৈ পৰে যদিও গাঁওবোৰে কিন্তু কোনো ধৰণৰ সেই নৃশংসভাৱে আক্ৰমণ কৰাজনক চিত্ৰ গগৈ ওৰফে চিত্ৰ গগৈক কিন্তু কোনো ধৰণৰ শাস্তি দিয়া দেখা নগ'ল VDP কেম্পত মিটিং পাতিলে এখন ৰাজহুৱা পাতিলে যাৰ ফলত আৰক্ষী প্ৰশাসনো আহিলে আৰক্ষী প্ৰশাসনক কেছটো দিয়া দূৰৰ কথা কেছ দিয়াই নাই কেছখন নিদিলে তাৰ কাৰণটো হয়তো কি কাৰণ হ'ব পাৰে মই নাজানো কিন্তু কি ধৰি লওক কিহৰ কাৰণে কেছ নিদিলে বা কেছ দিবলৈ সমৰ্থ নহ'ল কিন্তু তাৰ পৰিৱৰ্তে কেছ দিয়াৰ পৰিৱৰ্তে বা যুৱজন পাখণ্ডজনক উচিত শাস্তি দিয়াৰ পৰিৱৰ্তে কিন্তু পিতৃ মাতৃৰ ওচৰত তেওঁলোকৰ এই কিশোৰজনৰ মাতৃৰ ওচৰত বা পৰিয়ালৰ ওচৰত তামোল পাণ দি শৰণাপন্ন হোৱাই দেখা গ'ল কিন্তু খুব এটা পৰিতাপৰ বিষয় যিটো নেকি অসমৰ বিভিন্ন ঠাইত হৈছে যদিও কাকপথাৰ অঞ্চলৰ ডিৰাক শুনজান শিমলুগুৰিত কিন্তু
বা কাকপথাৰ সমগ্ৰ অঞ্চলতে প্ৰথমবাৰ বুলি কলে আসলে ভুল কোৱা নহব তেনেকুৱা এটা ঘটনা যিহেতু ঘটি গৈছে খুব এটা লাজ্জাজনক আৰু পৰিতাপৰ বিষয় এনেকুৱা ধৰণৰ ঘটনা যাতে আগলৈ ঘটি থাকিব নোৱাৰে বা আগলৈ নঘটে সেই তাৰ কাৰণে কিন্তু উচিত ব্যৱস্থা লোৱাটো জৰুৰী আছিল বুলি ভাবোঁ তাৰ ক্ষেত্ৰত তাৰ পাছতে কি সংবাদ গ্ৰহণ কৰিবৰ কাৰণে মই যেতিয়া তাত উপস্থিত হৈছিলোঁ কিন্তু মোক তাত ভিডিঅ' কৰাৰ পৰা বা সেই বিষয়টোৰ ওপৰত সংবাদ প্ৰতিষ্ঠানৰ লগত জড়িত বা সংবাদক সংবাদ জগতত প্ৰকাশ নকৰাওঁ বুলি তেওঁলোকে তেখেতলোকে এটা চিন্তা চৰ্চা কৰিব পাৰে সেইটো নাজানো কি চৰ্তমতে বা কি কথাত আচলতে সংবাদ প্ৰতিষ্ঠানক এই কথাটো বা প্ৰচাৰ কৰাটো পৰা বিৰত ৰাখিছে সেইটো কথা ক'ব নোৱাৰোঁ কিন্তু পৰৱৰ্তী সময়ত কিন্তু প্ৰচাৰ মাধ্যমত বা সংবাদ মাধ্যমত প্ৰচাৰ হ'ল যে গোটেই সমগ্ৰ ঘটনাটো আচলতে হ'বলগীয়া বিষয় ইমান এটা ডাঙৰ ঘটনা যিহেতু এখন গাঁৱে বা কোনো দুই এজন মানুহে গাপ দি ৰাখিব নোৱাৰে সেইটো কাৰণে আচলতে প্ৰচাৰ হ'ল সংবাদ মাধ্যমত আৰু গোটেই অসমৰ বিভিন্ন ধৰণৰ ডিজিটেল মাধ্যমৰ সংবাদ প্ৰতিষ্ঠানে এই বিষয়টোৰ লগত গুৰুত্ব সহকাৰে লৈ পিনে প্ৰচাৰ আগবঢ়ালে বা প্ৰচাৰ কৰিছে তাৰপিছত দোষী গোষ্ঠীত শাস্তি দিয়াক লৈও আচলতে সংবাদ প্ৰতিষ্ঠানৰ ফালৰ পৰা আৰক্ষী প্ৰশাসনক আচলতে জোৰ কৰা হ'ল এই ক্ষেত্ৰত কিন্তু আজিৰ দিনটোত কি হৈছে গোটেই কথাখিনি অলপ সময়ৰ পাছত আপোনালোকে আপডেটবিলাক পাই থাকিব আৰু ডি চি বুৱা চেম্বাৰ এতিয়া কিকুৰজনৰ আচলতে চিকিৎসাধীন হৈ আছে যিহেতু হৈ আছে আৰু টেষ্ট ৰখা নাই বুলি শুনিছোঁ যদিও সুস্থ হৈ আছে কিকুৰজন সুস্থ বুলি শুনিছোঁ কিন্তু টেষ্ট ৰখা নাই আৰু গোটেই কথাখিনি এতিয়া গোটেই বিষয়বস্তুটো কি হ'বলৈ গৈ আছে বা কি হ'লগৈ কি ৰূপ ল'লেগৈ আমি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ঘটনাটো কেনেধৰণে হ'ল তোমাৰ মানে তাক চুচৰাই আনিলে আমি জনামতে ল'ৰাজনে ছোৱালীজনী তিনিচুকীয়াত থাকে যশুদা গগৈ আৰু ল'ৰাজন হৈছে আপোনাৰ ৰবীন সন্দিকৈ নাম উল্লেখ কৰি দিছোঁ মই ল'ৰাজন গাঁৱৰে হয় ছোৱালীজনীও গাঁৱৰে হয় ছোৱালীজনী তিনিচুকীয়াতে তিনিচুকীয়াৰ পৰা হয়তো মোৰ সম্ভৱ ঘৰত আছিলেহি বা যিকোনো যিয়ে নহওক ল'ৰাটোৱে ছোৱালীজনীক বা প্ৰেমিকে প্ৰেমিকাক লগ কৰিবলৈ আহিছিলে লগ কৰাৰ পাছত লগ কৰি থকা অৱস্থাত কথা বতৰা পাতি থকা অৱস্থাত পিতৃয়ে ছোৱালীৰ পিতৃয়ে বা প্ৰেমিকাৰ পিতৃয়ে দেখা পাই পেলাই তেনেকুৱা এটা অমানৱীয় আচলতে কল্পনা কৰিব নোৱাৰা আচলতে এটা ঘটনা ঘটাই দিলে মাৰিয়ক পিতক বাণিজ্যিক কোনো কথা ক'বলৈ নাই কিন্তু কাণ দুখন যে কাটি জীৱনটো ঘূনীয়া কৰিলে এজন 18 বছৰীয়া বা 17 বছৰীয়া কিশোৰৰ এইটো কথা আচলতে খুব লজ্জাজনক গোটেই অঞ্চলটোকে আমাৰ লজ্জিত কৰি তুলিছে এনেকুৱা ঘটনাই আৰু এয়া আচলতে আমি টিভিত বা সংবাদ মাধ্যমত দেখি আহিছিলোঁ বা শুনি আহিছিলোঁ যে তালিবানত তেনেকুৱা ঘটনা হৈছিলে তালিবানত তেনেকুৱা ঘটনা হৈছিলে কিন্তু তালিবান আমাৰ এতিয়া কাকপথাৰত বা আমাৰ সেই জিলা শুনজান শিমলুগুৰি অঞ্চলত সংঘটিত হ'ল তালিবানৰ ওপৰত দেখা নাই ল'ৰাটো এতিয়া আমি চেম্বাৰ চাবলৈ যাম যদিও তেতিয়া গোটেই তেজে লুটুৰি বুটি হৈ আছে চোলা পেণ্ট আদি গোটেইখিনি কাপোৰ কানি ফালি বৰষুণত পকাত চুচৰাই চুচৰাই আনি তেখেতক মাৰিছে মানে পিটিছে কাপোৰ কানি ফালি তাৰ উপৰিও কাণ কাটি দিছে মাৰক পিতক আমি একো ক'বলৈ নাই কিন্তু গোটেই আমি ধিক্কা জনাইছোঁ সংবাদ মহলৰ পৰা এইটো আৰু আমাৰ বিভিন্ন জাতীয় দল সংগঠন আছে জাতীয় জনগোষ্ঠীৰ দল সংগঠন আছে দল সংগঠনসমূহ ধিক্কা জনাইছে আচলতে এনেকুৱা ধৰণৰ কাৰ্যক আচলতে কোনেও গ্ৰহণ কৰিব নোৱাৰে এনেদৰে আচলতে গাপ দিয়াটো কোনেও গ্ৰহণ কৰিব নোৱাৰে তাতকৈ পৰিতাপৰ বিষয়ে কথাটো হ'ল যে সেই গাঁওখনৰ মানুহে বা যিকোনো গাঁৱতে সাধাৰণ তামোল চোৰ এটাক তামোল চোৰ কৰিলেও কেনেকুৱা গৰ্বিতন দিয়ে কাণ কাটি এটা অমানৱীয় অত্যাচাৰ কৰিছে সেই মানুহটো একো কৰা নাই তাতকৈ মানে কি কাৰণে সেইটো ক'ব নাযাওঁ কি কাৰণত আমি কিন্তু তাক ধিক্কাৰ জনাইছোঁ অতি সোনকালেই কিন্তু দোষীক শাস্তি দিয়াটো বিচাৰোঁ আৰু বৰডুমচা থানা নিলে অসম আৰক্ষীয়ে যিটো পদক্ষেপ লৈছে এতিয়া ধৰি লওক বৰখাস্তি বুঢ়াকে কবিতা লিখাৰ কাৰণে জেলত সোমাই আছে তাৰ পৰিৱৰ্তে কিন্তু বৰডুমচা আৰক্ষী প্ৰশাসনে কিন্তু তেনেকুৱা ধৰণৰ ব্যৱস্থা এটা গম পোৱাৰ পিছতো পুলিচ প্ৰশাসন অহাৰ পাছতো কিন্তু সেই পুলিচ প্ৰশাসন তেখেতক এৰেষ্ট কৰা নাই বা জেললৈ প্ৰেৰণ কৰা নাই গোটেইখিনি কথা আজি আজি গোটেই সংবাদ প্ৰতিষ্ঠানত মানে সংবাদ মহলত পুংখানুপুংখভাৱে ওলাব চাই থাকিব কাণ দুখনত কাণ দুখনত মানে মানুহটো ইয়াত মোৰ বুকুতে বহি দিলে ন বুকুত বহি ল'লে মোৰ হাতখন এনেকৈ ধৰি ল'লেতো মই একো কৰিব নোৱাৰিলোঁ মোৰ বান্ধি ল'লে হাত ভৰি বান্ধি লৈছে একো কৰিব নোৱাৰি মানে আৰু মই গমেই নাপাওঁ কটাৰীখন যে লৈ কিনে মোক কাণখন কাটিব বুলি তো কাণখন কাটি দিলে মই পিছতো গম পাইছোঁ কাণখন কাটিছে বুলি তো সেনেকৈ আৰু মানে বাচিলে অঁ টেষ্ট কালি ৰাতি জোখিছে কালি অলপ ৰখিছে আজি মানে মোটামুটি ৰখি গ'ল আৰু এতিয়া মানে 10 দিনমান 10 দিনৰ পিছত চিলাইটো খুলিব নেকি ছোৱালীজনীয়ে এতিয়া একো কোৱা নাই বাৰু এতিয়া খবৰ খাতি পোৱা নাই ছোৱালীজনী
তাই মরা নাই নেকি তাই বলে কিবা কি হাতৰ সাথে কাটিছে নেকি নিজে গছে অ নিজে কাটিছে অ নিজে কাটি লৈছে গছে এনে হনি পাইছো মানে লগবিলা পাইছেনে অ লগবিলা খবৰ সবৰ কৈ আছে দুই কোন কানে মনা পাইছো হয় পাইছো পাইছো দুনিয়া গানি পাইছো ভাল হ'ব চিন্তা কৰিবলৈ তাই কিবা ডিষ্টাৰ্ব পাইছ নেকি ডিষ্টাৰ্ব নাই একো নাই ঠিকে আছে নাই চিলাই জানো কৈছে পাঁচ ছয়মান কৈছে আৰু তোমাক কেনেকৈ অত্যাচাৰ কৰিছিলে কচোন অত্যাচাৰ মানে কি হ'ল মানে ৰিয়েল কথা কৈ দিছোঁ হা সবকে বিচৰা কালি মানে আমাৰ কালি 18 তাৰিখ হৈ গৈছেতো কালি মানে আমাৰ এনিভাৰ্চাৰী হ'বলগীয়া কথা দুবছৰ হৈছে মানে ভাল পোৱা তো মানে তাইও হোষ্টেল যাওঁ যাওঁ হৈ আছে মইও মানে ৰুমত যাওঁ যাওঁ হৈ আছোঁ মানে জীয়াকে মোৰ লগত কথা পাতি থকা মানে দেখি পালে বাবে তো এনেকৈ ধৰি বান্ধি মানে নোৱাৰা হ'ল চিঞৰিছিলোঁ অঁ বন্ধাৰ পিছত গাঁৱৰ মানুহ খুব বেছি আধা ঘণ্টামান হ'ল নেকি আধা ঘণ্টামান হ'ল আধা ঘণ্টা বাৰু নাই অহা আজি ইয়াত খানা চানা গৈ আছে যে কোন ক্লাছত তাইৰ নামটো কি হয় তাই হাত নিজে হাত কাটি ল'লে তাইৰ লগত খবৰ নাই হোৱা কণ্টেক্ট নাই হোৱা এতিয়া তাইক মাক দেউতাকে কিবা শাস্তি দিছে তাই বচাব আহিছিলে নাই অঁ নোৱাৰিলে বচাব